নির্বাচন আহিছে, ঔষধৰ দাম বাঢ়িছে। 1 এপ্রিলৰ পৰা পুনৰ বাঢ়িব ঔষধৰ দাম। 800 জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি। হাহাকার কৰিব লাগিব ৰোগী আত্মীয়। মিছা কথা অর্থাৎ এপ্রিল ফুল বুলি নাভাবিব, কিয়নো 1 এপ্রিলৰ পৰাই বাঢ়িব ঔষধৰ দাম। ঔষধৰ মূল্যবৃদ্ধিত মোহৰ মাৰিলে ন্যাশনেল ফার্মাসিউটিক্যাল প্রাইসিং অথরিটিয়ে। ঔষধৰ দাম বৃদ্ধিয়ে ইতিমধ্যে জুৰুলা কৰিছে দেশৰ সাধাৰণ জনতাক। জীৱনদায়িনী ঔষধ ক্ৰয়ও এতিয়া দুৰূহ হৈ পৰিছে সাধাৰণ জনতাৰ বাবে। এইদৰেই ঔষধৰ দাম বৃদ্ধি কৰাত কেৱল গ্ৰাহকেই নহয়, ঔষধ বিক্ৰেতাও পৰিব বিপদত। সব কোম্পানীৰ পৰা বাঢ়ি আহিছে, যেনেকৈ ধৰক আপোনাৰ যিকোনো সান ফাৰ্মা হওক কিবাই হওক, কোম্পানীৰ পৰা বস্তুখিনি বাঢ়ি আহিছে। আমিতো নিজে পঢ়া নাই, কাষ্টমাৰক বুজালে কাষ্টমাৰে সেইটোৱে ক'ব যেন ইমান দাম কিয় বঢ়াইছে, সেইটোৱে ক'ব কাষ্টমাৰে। সমস্যা হয় আপোনালোকৰ, সমস্যা হয় বুজাবলৈ। ইমান সেইদিনাখন লৈ গৈছে ইমান কমত, আজি কেনেকৈ বাঢ়িল, সেইটো কাষ্টমাৰ আমাক কুৱেশ্যন সোধে, কিন্তু আমাৰতো কৰা নাই, সেইটো ওপৰৰ পৰা বাঢ়ি আহিছে। প্ৰশ্ন কৰিব যে এইবিলাকৰ দাম কেতিয়া বাঢ়িলে, কিমান বাঢ়িলে, এইবিলাক সোধে আৰু, বহুত কথা আহি পৰে এইবিলাকত, তেতিয়া আমাৰ প্ৰব্লেম হয় আৰু। এফালে চৰকাৰৰ হিতাধিকাৰী ৰাজনীতি, আনফালে মহঙা ঔষধ। চৰকাৰৰ হঠকাৰী সিদ্ধান্তত ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া। বহুত দিগদাৰ হ'ব আৰু, মানে ইমান ঔষধৰ দাম বাঢ়িলে ঔষধবিলাকতো লাগিবই। 2024 বৰ্ষতে দুবাৰকৈ বৃদ্ধি হ'ল জীৱনদায়িনী ঔষধৰ দাম। ইয়াৰ পূৰ্বে 12% বৃদ্ধি পাইছিল ঔষধৰ দাম। নিৰ্বাচনী বণ্ডৰ যোগেদি বিজেপিক শ শ কোটি টকা দি অনিয়ন্ত্ৰিত হৈ উঠিছে ফাৰ্মা কোম্পানীসমূহ। সেইকাৰণেই সাধাৰণ জনতাই ক'লে চৰকাৰে কেৱল ফ্লাইঅভাৰ বনালেই নহয়, অন্যান্য দিশবোৰো চকু দিব লাগে। এইটো আৰু ক'বলৈ মানে ৰাস্তাই নাই, অসুবিধাটো দেখ দেখেই হৈ আছে সকলোৰে। চৰকাৰে সেইটো বিষয়ত গুৰুত্ব দিব লাগে। বেলেগ কিছুমান কথা ধৰক, এতিয়া ফ্লাইঅভাৰখনৰ অভাৰবিলাকৰ কাৰণে যেনেধৰণে আমাৰ চৰকাৰে গুৰুত্ব দিছে বা চেণ্ট্ৰেলতো সেইটো গুৰুত্ব দিছে দেশৰ প্ৰগতিৰ কাৰণে, ঠিক তেনেধৰণে মানুহৰ সাধাৰণ জীৱনটো ঠিকমতে সহজভাৱে চলি যাবৰ কাৰণে সেইটোত গুৰুত্ব দিলে তাৰমানে আমি বেছি ভাল পাম। গুৱাহাটীৰ পৰা কৌশিক তালুকদাৰ আৰু কল্পজিৎ শইকীয়াৰ ৰিপৰ্ট, NKTV+।